নমস্কার আপোনালোকে চাই আছে দা স্পট অন স্টুডিওত মই সুস্মিতা এই মুহূৰ্ততে আহিছে এটা ডাঙৰ খবৰ আজি অসমৰ জনসাধাৰণৰ একাউণ্টত সোমাব পাৰে টকা লাখ লাখ জনসাধাৰণৰ একাউণ্টত সোমাব টকা জি পেনচন চৰকাৰৰ ফালৰ পৰা জনসাধাৰণৰ অসমৰ ৰাইজৰ বাবে প্ৰদান কৰিছিলে সেই পেনচনৰ আজি সময় আজি 10 তাৰিখ আজি আৰু আজি এই 10 তাৰিখতে লাখ লাখ জনতাৰ একাউণ্টত সোমাব চৰকাৰী ধন জনায় আছে এই মুহূৰ্তত হবিহি আজি আপোনাৰ একাউণ্টত সোমাব চৰকাৰী ধন লাখ লাখ লোকৰ একাউণ্টত সোমাব এই চৰকাৰী ধন জনাই গৈছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ 38 লাখ 34 হাজাৰ 206 গৰাকীয়ে লাভ কৰিব আজি চৰকাৰী ধন প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেনচনৰ দিন অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেনচন ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেনচন আঁচনিৰ ধন লাভ কৰিব আজি বহু লোকে জনাই গৈছে এই মুহূৰ্তৰকে ডাঙৰ খবৰ যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিবনুৱাসকলক ধন দিছে চৰকাৰী ধন দিছে আনহাতে যুৱক যুৱতীসকলক 2 লাখকৈ টকা দিছে 1 লাখ টকা প্ৰথমে দিছে আৰু সেই 1 লাখ টকাৰ যদি সদ ব্যৱহাৰ কৰে তেনেহ'লে পুনৰ 1 লাখ টকা দিম বুলি কথা দিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু চলিত বৰ্ষতে সেই 2 লাখ টকা পাব যুৱক যুৱতীসকলে যিসকল নিবনুৱা যুৱক যুৱতী আছে যিসকলৰ চাকৰি কৰিবলৈ ইচ্ছা নাই নিজাববীয়াকৈ ব্যক্তিগত ব্যৱসায় কৰিবলৈ মন যিসকল যুৱক যুৱতীৰ সেইসকলৰ বাবে 2 লাখ টকাকৈ এতিয়া প্ৰদান কৰিব অসম চৰকাৰে তথা হিমন্ত বিশ্ব চৰকাৰে আৰু বিগত বছৰতে সেই 2 লাখ টকা পাব নিবনুৱা যুৱক যুৱতীসকলে তাৰোপৰি আজি 10 তাৰিখ আৰু আজি আপোনাৰ একাউণ্টত সোমাব পাৰে 1000 টকা লাখ লাখ লোকৰ একাউণ্টত আজি সোমাব পাৰে চৰকাৰী ধন 38 লাখ 34 হাজাৰ 206 গৰাকী আজি লাভ কৰিব চৰকাৰী ধন প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেঞ্চনৰ দিন আজি 10 তাৰিখ আৰু 10 তাৰিখে প্ৰতি মাহৰ পেঞ্চনৰ দিন যিসমূহ পেঞ্চন পায় অসমৰ জনসাধাৰণে যিসকলৰ চাকৰি নাই যিসকল নিবনুৱা দিব্যাংগ বৃদ্ধ সেইসকলে সেইসকলৰ 10 তাৰিখে সোমাব সেই পেঞ্চন সেই চৰকাৰী ধন অৰুণোদয় শ্বহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিৰ ধন লাভ কৰিব আজি লাখ লাখ জনতাই জনাই গৈছে এই মুহূৰ্তৰকে ডাঙৰ খবৰ প্ৰতি মাহৰ এই 10 তাৰিখটোৱে হৈছে পেঞ্চনৰ দিন অৰুণোদয় হিতাধিকাৰীয়ে লাভ কৰিব একাউণ্টযোগে 1250 টকাকৈ অৰুণোদয় শ্বহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিৰ ধন লাভ কৰিব 38 লাখ 34 হাজাৰ 206 গৰাকীয়ে লাভ কৰিব চৰকাৰী ধন প্ৰতি মাহৰ এই 10 তাৰিখটো হৈছে পেঞ্চনৰ দিন অসমৰ মুখ্যমন্ত্ৰীয়ে জনসাধাৰণৰ কাৰণে কেইবাখনো আঁচনি মুকলি কৰি দিছে সেই আঁচনিৰ জৰিয়তে বহু লোকে ধন পাব চৰকাৰী ধন তাৰোপৰি এতিয়া নিবনুৱা যুৱক যুৱতীসকলৰ বাবেও 2 লাখকৈ টকা দিম বুলি কথা দিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই 1 লাখ টকা প্ৰথমে দিব আৰু সেই 1 লাখ টকাৰ যদি সদ ব্যৱহাৰ কৰে কোনো ব্যৱসায় বাণিজ্য কামত আগবাঢ়িবলৈ সেই 1 লাখ টকা ব্যৱহাৰ কৰে সেই তথ্য ল'ব হিমন্ত চৰকাৰে তথ্য দিব লাগিব যে 1 লাখ টকা ক'ত খৰচ কৰিলে বা 1 লাখ টকাৰেদি কি কৰিলে আৰু সেই 1 লাখ টকা যদি গ্ৰহণযোগ্য কামত ব্যৱহাৰ কৰে ফলপ্ৰসূ কামত ব্যৱহাৰ কৰে সেই তথ্য চাই পেলাই পুনৰ সেই যুৱক যুৱতী কেইগৰাকীক দিব পুনৰ 1 লাখ টকা মুঠ 2 লাখ টকা পাব এতিয়া নিবনুৱা যুৱক যুৱতীসকলে জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ আৰু আজি আপোনাৰ একাউণ্টত সোমাব পাৰে যিকোনো সময়তে চৰকাৰী ধন লাখ লাখ লোকৰ একাউণ্টত এতিয়া সোমাব পাৰে চৰকাৰী ধন 38 লাখ 34 হাজাৰ 206 গৰাকী এতিয়া লাভ কৰিব চৰকাৰী ধন প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেঞ্চনৰ দিন আজি 10 তাৰিখ আৰু এই 10 তাৰিখটো হৈছে পেঞ্চনৰ দিন যিসমূহ পেঞ্চন যিসমূহ আঁচনি মুকলি কৰি দিছে অসম চৰকাৰে সেই আঁচনিৰ জৰিয়তে টকা পাব চৰকাৰী ধন পাব আজি অসমৰ লাখ লাখ জনতাই জনাই গৈছে এই মুহূৰ্তৰ শেষ খবৰ